নমস্কার আৰম্ভ কৰিবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক অভিনেত্ৰী ৰেখাৰ এটি বাণী শুনাবলৈ লৈছো সফলতাৰ প্ৰতি মই বিশেষ গুৰুত্ব নিদিওঁ জীৱনৰ প্ৰতিটো মুহূৰ্ত হোৱাত লোৱাটোহে আসল কথা জীৱনটো জিৰাবলৈ এইখিনি যথেষ্ট প্ৰিয় দৰ্শক আজি ইংৰাজী 2022 চনৰ 23 জুলাই অসমীয়া লেখেৰে 1943 চনৰ শাওন মাহৰ 6 তাৰিখ শনিবাৰ আজি ইণ্ডোনেছিয়াৰ শিশু দিৱস 1555ত হুমায়ুনে ছিকন্দৰ শ্বাহ চুৰিক চিৰহিন্দ যুদ্ধত পৰাস্ত কৰি দিল্লী অধিকাৰ কৰে 1793 চনৰ আজিৰ দিনটোতেই আমেৰিকা যুক্তৰাষ্ট্ৰৰ 8 প্ৰতিষ্ঠাপক জাতিৰ পিতাৰ মাজত এজন ৰজাৰ শ্বেৰমানৰ মৃত্যু হয় 1829ত আমেৰিকা যুক্তৰাষ্ট্ৰত উইলিয়াম অষ্টিন চৰায়ে টাইপৰা ইটাৰৰ পূৰ্বচুৰি টাইপোগ্ৰাফাৰৰ পেটেণ্ট কৰে 1865 চনৰ আজিৰ দিনটোতেই স্বাধীনতা সংগ্ৰামী বাল গংগাধৰ তিলকৰ জন্ম হয় তেওঁ স্বৰাজমূৰ জন্মচত্ৰ শীৰ্ষক বাণীৰ শ্ৰোতাৰূপে বিখ্যাত আছিল 1875ত ব্যৱসায়িক ভিত্তিত চিলাই কলৰ উৎপাদন আৰম্ভ কৰা আইজাক মেৰিট ছিংগাৰৰ মৃত্যু হয় 1881ত আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়া সন্থাসমূহৰ মাজত আটাইতকৈ পুৰণি আন্তঃৰাষ্ট্ৰীয় জিমনাষ্টিক ফেডাৰেশ্যনৰ প্ৰতিষ্ঠা কৰা হয় 1893ত কলিকতাৰ বেংগল সাহিত্য পৰিষদে পূৰ্বৰ বেংগল একাডেমি অৱ লিটাৰেচাৰ প্ৰতিষ্ঠা কৰে 1898 চনৰ আজিৰ দিনটোতেই প্ৰসিদ্ধ বাংলা সাহিত্যিক তাৰাশংকৰ বন্দ্যোপাধ্যায়ৰ জন্ম হয় 1900 চনত প্ৰথম পেন আফ্ৰিকা সন্মিলন অনুষ্ঠিত হৈছিল 1906 চনৰ আজিৰ দিনটোতেই বিপ্লৱী তথা স্বাধীনতা সংগ্ৰামী চন্দ্ৰশেখৰ আজাদৰ জন্ম হয় 1927ত মুম্বাই আৰু কলকাতাত ভাৰতৰ প্ৰথম অনাতাঁৰ কেন্দ্ৰ স্থাপন আৰু নিয়মীয়া সম্প্ৰচাৰ আৰম্ভ হয় 1937ত ইয়েন বিশ্ববিদ্যালয় গৱেষণাগাৰত পিটুইটাৰী হৰমন আৱিষ্কৃত হৈছিল 1953 চনৰ আজিৰ দিনটোতেই ইংলেণ্ডৰ ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক গ্ৰাহাম গ্ৰুছৰ জন্ম হয় 1989 চনত ইংৰাজ অভিনেতা চলচ্চিত্ৰ শৃংখলাৰ হেৰী পটাৰৰ ভূমিকাত অভিনয় কৰি বিশেষভাৱে পৰিচিত ডেনিয়েল জেকব ৰেডক্লিফৰ জন্ম হয় 1992ত আফখাজিয়ে জৰ্জিয়াৰ পৰা স্বাধীনতা ঘোষণা কৰে 1993 চনত ভাৰতৰ ইনচাইট দ্বিতীয় বি নামৰ কৃত্ৰিম উপগ্ৰহটো উৎক্ষেপণ কৰা হয় 1994 চনৰ আজিৰ দিনটোতেই বিশিষ্ট সাহিত্যিক বুৰঞ্জীবিদ গ্ৰন্থকাৰ শিক্ষাবিদ অসম সাহিত্য সভাৰ সভাপতি সম্পাদক উপসভাপতি অসম প্ৰকাশন পৰিষদৰ সদস্য সৰ্বভাৰতীয় পাঠ্যপুথি প্ৰণয়ন আৰু কাৰ্যকৰী সমিতিৰ সদস্য সৰ্বভাৰতীয় পৰিভাষা প্ৰণয়ন সমিতিৰ সদস্য অসম পাঠ্যপুথি প্ৰণয়ন আৰু প্ৰকাশন নিগমৰ সঞ্চালক ডক্টৰ লীলা গগৈৰ মৃত্যু হয় 1995ত হেল বুপ ধুমকেতু আৱিষ্কাৰ কৰা হয় পৰৱৰ্তী বছৰৰ আৰম্ভণিতে ই খালী চকুৰে দেখা গৈছিল 2004 চনৰ আজিৰ দিনটোতেই ভাৰতীয় কৌতুক অভিনেতা মেহমুদৰ মৃত্যু হয় 2007 চনৰ আজিৰ দিনটোতেই বিমান বাংলাদেশ এয়াৰলাইন্স এখন ৰাজহুৱা সীমিত কোম্পানী হৈ পৰে 2008ত ভাৰতৰ কেন্দ্ৰত থকা UPA চৰকাৰৰ আস্থা ভোটত পুনৰ জয়ী হয় 2013 চনৰ আজিৰ দিনটোতেই লখিমপুৰ জিলাৰ সদৰৰ 3 ঠাইত গ্ৰেনেড বিস্ফোৰণ সংঘটিত হৈছিল প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ